কি পর্যায়ত আছে বুলেট ট্রেন প্রকল্প ভারতত নির্মীয়মান অবস্থাত থকা প্রথমটো বুলেট ট্রেন প্রকল্পক লৈ কৌতূহলৰ মাজতে আহিছে এটা খবৰ পূৰণৰ দিশে ভারতত বুলেট ট্রেনৰ সপোন শীঘ্ৰেই ভারতত চলিব বুলেট ট্রেন অধিগ্ৰহণ প্রকল্পৰ 100% ভূমি মুম্বাই আহমেদাবাদ সংযোগী এই প্রকল্পৰ বাবে প্ৰয়োজনীয় 508 কিলোমিটাৰ ভূমি 155.76 কিলোমিটাৰ ভূমি মহাৰাষ্ট্ৰ 348.4 কিলোমিটাৰ ভূমি গুজৰাট আৰু 4.3 কিলোমিটাৰ ভূমি দাদৰা আৰু নগৰ হাভেলীৰ অধীনস্থ কেন্দ্ৰীয় ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱে টুইটযোগে প্ৰকাশ কৰে দুয়োখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলটোৰ মাজত সম্পূৰ্ণ হোৱা ভূমি অধিগ্ৰহণৰ তথ্য বুলেট ট্রেন প্রকল্প আগবহার ক্ষেত্রক ভূমি অধিগ্রহণের বিষয়টি আছিল সরকারের বাবে এক প্রত্যাহ্বান কেন মহারাষ্ট্র সরকারের মাজত সৃষ্টি হয়েছিল মতানৈক্য সেই মতানৈক্যর বাবে বহুদূর পিছুয়াই যায় নির্মাণ কার্য কিন্তু 2022 সনত মহারাষ্ট্রত একনাথ সিন্ডের সরকার গঠনের পাছতে দ্রুতগতিত আগুয়াই ভূমি অধিগ্রহণের প্রক্রিয়া উল্লেখ্য যে ন্যাশনেল হাইস্পিড রেল কর্পোরেশন লিমিটেডের অধীনত নির্মাণ হয়ে থাকা এই পথছোৱাৰ 6% থাকিব সুৰংগ পথ 92% পথ হ'ব উপৰেৰে সম্পূৰ্ণ হৈছে 120.4 কিলোমিটাৰ গাৰ্ডাৰৰ কাম সম্পূৰ্ণ হৈছে 271 কিলোমিটাৰ পিয়েৰ কাষ্টিঙৰ কাম ইয়াৰোপৰি সম্পূৰ্ণ হৈছে মহাৰাষ্ট্ৰৰ ছখন নদীৰ ওপৰত চলি থকা ৰেল দলগৰ কাম 1.10 লাখ কোটি টকাৰ এই প্ৰকল্পই ভূমি অধিগ্ৰহণৰ প্ৰত্যাহ্বান নেওচি আগবাঢ়িছে সম্পূৰ্ণ হোৱাৰ দিশে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কি পৰ্যায়ত আছে বুলেট ট্ৰেইন প্ৰকল্প ভাৰতত নিৰ্মীয়মান অৱস্থাত থকা প্ৰথমটো বুলেট ট্ৰেইন প্ৰকল্পক লৈ কৌতূহলৰ মাজতে আহিছে এটা খবৰ পূৰণৰ দিশে ভাৰতত বুলেট ট্ৰেইনৰ সপোন শীঘ্ৰেই ভাৰতত চলিব বুলেট ট্ৰেইন অধিগ্ৰহণ প্ৰকল্পৰ 100% ভূমি মুম্বাই আহমেদাবাদ সংযোগী এই প্ৰকল্পৰ বাবে প্ৰয়োজনীয় 508 কিলোমিটাৰ ভূমি 155.76 কিলোমিটাৰ ভূমি মহাৰাষ্ট্ৰ 348.4 কিলোমিটাৰ ভূমি গুজৰাট আৰু 4.3 কিলোমিটাৰ ভূমি দাদৰা আৰু নগৰ হাভেলীৰ অধীনস্থ কেন্দ্ৰীয় ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱে টুইটযোগে প্ৰকাশ কৰে দুয়োখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলটোৰ মাজত সম্পূৰ্ণ হোৱা ভূমি অধিগ্ৰহণৰ তথ্য বুলেট ট্রেন প্রকল্প আগবহার ক্ষেত্রক ভূমি অধিগ্রহণের বিষয়টি আছিল সরকারের বাবে এক প্রত্যাহ্বান কেন মহারাষ্ট্র সরকারের মাজত সৃষ্টি হয়েছিল মতানৈক্য সেই মতানৈক্যর বাবে বহুদূর পিছুয়াই যায় নির্মাণ কার্য কিন্তু 2022 সনত মহারাষ্ট্রত একনাথ সিন্ডের সরকার গঠনের পাছতে দ্রুতগতিত আগুয়াই ভূমি অধিগ্রহণের প্রক্রিয়া উল্লেখ্য যে ন্যাশনেল হাইস্পিড রেল কর্পোরেশন লিমিটেডের অধীনত নির্মাণ হয়ে থাকা এই পথছোৱাৰ 6% থাকিব সুৰংগ পথ 92% পথ হ'ব উপৰেৰে সম্পূৰ্ণ হৈছে 120.4 কিলোমিটাৰ গাৰ্ডাৰৰ কাম সম্পূৰ্ণ হৈছে 271 কিলোমিটাৰ পিয়েৰ কাষ্টিঙৰ কাম ইয়াৰোপৰি সম্পূৰ্ণ হৈছে মহাৰাষ্ট্ৰৰ ছখন নদীৰ ওপৰত চলি থকা ৰেল দলগৰ কাম 1.10 লাখ কোটি টকাৰ এই প্ৰকল্পই ভূমি অধিগ্ৰহণৰ প্ৰত্যাহ্বান নেওচি আগবাঢ়িছে সম্পূৰ্ণ হোৱাৰ দিশে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট